There you go. Hi guys. Hi guys. Ki khobor sobore. So welcome back to the new vlog. Agorba. 1 2 3. Hi guys. Ki khobor sobore. So welcome back to the new vlog. Eti notun vlog ole soboke swagatam janaisu. So guys, aji vlog tu birate beshi dhamakedar hobole goi ase aru etia mor thopra tu oloman beya hoye kintu chinta nokoribo. Oloman bisor ami juntu jegale goi asu. He jega tu jaote mane thopra tu dhuniya ekdom khubsurat kori kene ja. Bisor bortoman aji kene ama batto iban manu ahi rege. Oh, etu koise Pranjit. Aru at a special jagale goyasu aji bhati bela. So guys, kot goyasu, kyo goyasu, gurekhi aplokok jonai thakim lahe lahe vlog tu sai thakibo karon aji vlog tu birate beshi interesting hobole goyase. Enoka ara jagale goy asu no mane ki kob ekhon mane koye dilu etia ekhon biya khobole goyasu aru biya khon normal biya noy ela pesa biya noy mane ekhon bor biyao noy tuloni biyao noy কিবা রিসেপশনও নহয় একুয়ে নহয় মানে টোটালি বেলেগ এখন বিয়া হয় তো আপোনালোকে ব্লগটো একদম হেকৰ লাগে চাই দিব তো গাইজ এটা মই কৰিম ফেস ওয়াশ আৰু ফেস ওয়াশৰ কাৰণে মই ইউজ কৰিম বৰ্তমান মামাআর্থ এটো হানি মালাই ফেস ওয়াশ আৰু এই প্ৰডাক্টটো একদম মেড সেফ হয় ডার্মেটোলজিকালি টেস্টেড হয় লগতে মামাআর্থ কথাটো আপোনালোকে জানে মামাআর্থ হৈছে এটা ইণ্ডিয়ান ব্ৰেণ্ড আৰু ইয়াৰ সকলো প্ৰডাক্টে ন্যাচৰেল ইনগ্ৰেডিয়েন্টছ দি বনোৱা হয় যাৰ কাৰণে এটো মেন ওমেন সকলে ইউজ কৰিবলৈ পাৰে Product to link my description to detail is our product to buy a corner. I got a abnormal mood to the coupon code or a GB2023 a code to the use correct and an additional 20% off power. Our abnormal mamma to Hokolo product a pizza on Nike, Flipkart, Amazon, Purple. We are lower a mamma official website, airport, our abnormal goros in the store black as a tattoo of Nalke mamma to product black pizza. Oh, guys, yeah, finally, I'm ready. Hogolo, our Swiss opinion, Falema, Vaki, Tudia, Lagise, Saldoni, and Falashiko, that it was any pinuana, Keva Holalio. এটো কে নম্বৰ বা পিনিছ এটো কথা কও হাই নম্বৰ বা নেকি হয় এবাৰে পিনিছো এডালে পিনিছো একদম পারফেক্টলি হৈ গৈছেগে আৰু এটো হৈছে মই আউটফিটটো একদম ধুনিয়াকে এটা কুৰ্তা সেট পিন লৈছো আৰু কুৰ্তা সেট বুলি বলে মোৰ মাত্ৰ সাইজৰে আছে তাৰ মাজতে এজৰু এজৰ খলাই খলাই তাকে পিন থাকো ইতিয়া তেনতে বলক বেছি দেৰি নকৰো বিয়াখনলে যাও সো গাইজ আমি মজাকে গৈ আছো ইতিয়া বিয়া ঘৰলে আৰু স্তুলিৰ অৱস্থালৈ আৰু আমাৰ লগত জয়েন হল মামি শিখুটো আছেই বাউ এফালে মামা গাই চলাৰ ব্যস্ত ডিসটর্ব নকৰো ক্রম হয় বলি নিজর তিনটা মানে লড়া সলে নিজর মাগ বাপেকর বিয়া দেখি গইছে গে আজি হ্যালো খুড়া কি খবর হাই কই দিয়া কো ফাইন ভাত পানি খালা কি না বিয়া রাহি কেনে হয় ম পনিরও না খাও মানে মোৰ লগত জুনে বিয়া খাবলৈ যায় ন তাৰ লাভে লাভ হয় সো ইয়াতে ঢেউ কিবা কিবি দিছে কিন্তু ম তাৰ মাজতে জুনখিনি খাও মানে এখিনি হে লৈছো কাৰণ খাদ্য ওয়েস্ট কৰিবলৈ ম বিৰাত বেছি বেয়া পাও আৰু লাষ্ট টাইম হেতু আছেলে ছাগলৰ মাংস যিটো ম না খাও হে কাৰণে ম কাহিখন ইমানতে মানে সম্পূৰ্ণ হৈ গল আৰু সো গাইজ আহি পায় পুৰা পেট পূজা হে কৰিবলৈ লৈছো গুটে একদম এখন টেবুলতে পাঁচটা মানে বহিছো ঠেপা টেপিকে হলো ধুনীয়াকে পেট পূজাটো কৰি লও হাই টিকলি হেল্ল' মা বাবা বিয়া দেখিলা ভাল লাগিছে নে লাগিছে হ্যাঁ
আৰু সেইখিনি সময়তে বিয়াত আহি পালেহি মৰিগাঁও মানে বিধায়ক ৰমাকান্ত দেউৰী যে গান গাই বহুত বেছি ফেমাছ হৈছিল এওক অকল মৰিগাঁও মানুহে নহয় গুটে মানে অসমে চিনি পায় কাৰণ ইমান ধুনিয়া ধুনিয়া গান কেটামান গায় মানে ফেমাছ হৈছে মানুহজন সো গান কেটা কোনে কোনে শুনিছে এবাৰ কমেন্ট কৰি জনাবচোন আৰু কি কি গান আছিল হেতু যদি মনত আছে এবাৰ লিখি দিও কমেন্টত হেলো দৰা So guys, biar kono pura sobo ke bye bye di ulai hilu hoy, kintu batote ahi mane enuka biar ke posi golono ami, ihot duzoni eti amak area ni dia hol, bihe ke shiku, white color je band maria se hezoni tikliu mane shiku iman besi bhal pale, aru nilut pol kura jie ke mane muk iman besi bhal pale, duzoni eti amak kular pura nana mai hol, enuka mane obosta ita bitor ru zabuno kan sobo ke bye bye di gusia hilu, aru enuka obosta hoje kular pura o nana me amaku jaboni dia, so take duzoni ke loe pele eti asu aru loman home aru iman je bahana mari so জলদি জলদি যাও বলু ইহত গৈ পেলে আকো মানে খুরাক গৈ পেলে পারমিশন লৈছেগে যাব দিবানে বুলি পিছত খুরাইনো কেনেকে যাবলে দিব এখিনি কমন হেকানে উপায় নাই আৰু মিছাকে কিবাটা বাহানা মাৰি থৈ আহিলু কিন্তু এ শিকুক এৰিয়া নিদা হল মানে ইজনী টিকলিয়ে সাকচন কেনেকে ভৰিখনত মেকুটাই কেনে ধৰি আছে মানে এনেকা অৱস্থা হৈছে শিকু ভাত উলাই যাও হৈছিলগে মানে এখিনি খবৰ মানে হাহিও ৰখাব পাৰা নাই দেৰিও হৈ আছে ঘৰ যাবলে বম জমনি আৰু So guys, finally, kibake biyakhonor pra ulalu poalijoni eiye nidia holo shikhu biheke shikhu ekdom kapur sapur sigi gol hoy mane iman hioti bhal pale karon ebosor hol hiotok log nupu aru last e picnicote log paisilu picnicor vlog to lagile moi description e dite jamke sabole paribo ba pre kibake ulaisu lastor khuriye koise tumi thaka upay nai aru lastor ami ki koise na haga lagise bulu kobele ulaisu tetia he aiborise no hole thake khek aru ki bhal lagile biyakhon মানে ধুনিয়া মানে নিজৰ পোৱালি কেটাও মানে মায়েক বাপেক বিয়া দেখি গৈছে মানে জিকো নিজৰ মাক বাপেক বিয়া মানে পোৱালিয়ে দেখি গৈছেগে বাজিকিন হয় এনেকা বিয়া প্ৰথমবাৰ খালো তো হেকানে মানে আপোনালোকৰ ব্লগৰ জুগেতি দেখাও গুটেখিনি তো মামি কেনেকা লাগিলে হৈছে বিয়াখন খাই ভাল লাগিল বহুত ভাল লাগিল আৰু জিমানখিনি মানে মামি এক্সপেক্ট কৰি আহিছে তাতকে মানে এক্সপেকটেচন মানে নাছিলে মানুহখিনি বেছি ভাল লাগিল কথা বতৰা তাকে আসলে বিয়া সবাহত ন মানুহৰ মাত কথাটোৱে মেইন হয় অলপমান সময় উলিয়াই যদি অকণমান যদি ভালকৈ মাত বুল আৰু হেতু আমাৰ কাৰণে মানে বহুত মানে ডাঙৰ এটা কথা বিয়াও শেষ মানে বিয়া পাও আহিলো ব্লগ হৈ কাৰণে বুলি শেষ কৰি দিও তো নতে এই ব্লগৰ আকৌ লগ পাম বাই বাই গাইছ লাইক কমেন্ট শেয়ার কৰি দিও সাবস্ক্রাইব 10 টকা দে 10 টকা হাত আইকো নক সবে সবকে সবে সাবস্ক্রাইব কৰি দিও বুলি ক সবে সাবস্ক্রাইব কৰি দিব মামা তুমি কি কবা মই 10 টকা দে হৈ দিও গাইছ বাই বাই